হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু মাই ক্লাছ যিহেতু তোমালোকৰ পৰীক্ষা এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ওৱান একেবাৰে ওচৰ চাপি আহিছে গতিকে তোমালোকৰ ৰিভিজনৰ কাৰণে যাতে সহায় হয় তোমালোকে কেইটামান বস্তু যাতে নিশ্চয়কৈ ৰিভাইজ কৰি যাব পাৰা তাৰ বাবে মই গণিতৰ ইম্পৰ্টেণ্ট কুৱেচনবিলাক ডিছকাছ কৰি আছোঁ ইয়াৰ আগৰ ভিডিঅ'ত মই চ্যাপ্টার ওয়ান টু থ্রি ফোর এই চারিটা চ্যাপ্টার পুনর আলোচনা পাঠটির ইম্পর্টে কুয়েশন মানে উনুকিয়াই দিছ আজির এই ভিডিওট মই চ্যাপ্টার ফাইভ সিক্স সেভেন এইট আর টেন এই পাঁচটা চ্যাপ্টারের ইম্পর্টে কুয়েশন মানে দেখাই দিই যেহেতু চ্যাপ্টার নাইনটা তোমাল এইবার নালে গতি চ্যাপ্টারট আমি বাদ দিম ইয়াৰ আগতে লগতে মই এটা কথা কৈ দিওঁ ষ্টুডেণ্টছ যে মই অনুকিয়াই দিয়া কুৱেশ্যনছবিলাক আগৰ পৰীক্ষাবিলাকত আহি যোৱা কুৱেশ্যনৰ ওপৰত ভিত্তি কৰা হৈছে আৰু যিবিলাক আহি গৈছে সেই কুৱেশ্যনবিলাকৰ লগতে তেনেধৰণৰ তাৰ ওচৰে পাঁজৰে যিবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যনছ থাকে সেইবিলাকেই মই দেখুৱাই দিম গতিকে অকল তোমালোকে এইকেইটাৰ ওপৰতেই যে ভৰসা কৰিবা তেনেকুৱা কথা নহয় এইকেইটা কেৱল তোমালোকে ৰিভিজনৰ কাৰণেহে ব্যৱহাৰ কৰিবা যে গোটেইখিনি মোটামুটি হৈ গ'ল এইকেইটা কমচে কম তোমালোকে আৰু এবাৰ ৰিভাইজ কৰি যাবা ঠিক আছে ত' ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক আমি ডিচকাছ কৰোঁ আহা ত' চেপ্টাৰ ফাইভত আছে সমান্তৰ প্ৰগতি ইয়াৰ ওৱান হাণ্ড্ৰেড থাৰ্টি ছিক্স পেজত থকা উদাহৰণ তিনিটো আগতে আহি গৈছে এটা সমান্তৰ প্ৰগতি দিয়া আছে তাৰ দহতম পদটো নিৰ্ণয় কৰিব লাগে একেবাৰে সহজ টু থাউজেণ্ড এইটিনত আহিছিলে তোমালোকে এইটো চাই ল'বা উদাহৰণ পাঁচ ওৱান হাণ্ড্ৰেড থাৰ্টি চেভেন পেজত এশ সাতত্ৰিছ নম্বৰ পেজত আছে এনেধৰণৰ কুৱেশ্যন এইবাৰ অহা চান্স আছে মই পঢ়ি দিছোঁ এটা সমান্তৰ প্ৰগতিৰ তৃতীয় পদ পাঁচ আৰু ফাইভ আৰু সপ্তম পদ যদি নাইন হয় সমান্তৰ প্ৰগতিটো নিৰ্ণয় কৰা এই ধৰণৰ প্ৰশ্ন অহা চান্স আছে তোমালোকে এইটো ভালকৈ চাবা ফাইভ পইণ্ট টু এক্সাৰচাইজ ওৱান হাণ্ড্ৰেড ফৰ্টি ওৱান পেজত থকা কুৱেশ্যন নম্বৰ দুইত অপচনেল কিছুমান দিয়া আছে এ বি চি ডি চিলেক্ট কৰিব লাগে এই দুয়োটা তোমালোকে ভালকৈ চাই থবা ওৱান হাণ্ড্ৰেড ফ'ৰ্টি টু পেজত এশ বিয়াল্লিছ নম্বৰ পেজত থকা কুৱেশ্যন নম্বৰ চাৰি এইটো কেইবাবাৰো আহিছে টু থাউজেণ্ড ছিক্সটিনতো আহিছে টু থাউজেণ্ড ফিফটিনতো আহিছে আহি গৈছে এইটো গতিকে তোমালোকে চাবা এইটো কেইবাবাৰো দিছে একেবাৰে সহজ ইয়াৰে এইবিলাক ত' আকৌ ফাইভ নম্বৰ এই ওৱানটো সমান্তৰ প্ৰগতিৰ পদৰ সংখ্যা নিৰ্ণয় কৰা কুৱেশ্যনটো হ'ল এইটো এক নম্বৰটো আহি গৈছে দুহেজাৰ সোতৰত সাত নম্বৰ কুৱেশ্যনটো আহিছে দুহেজাৰ ঊনৈছত টু থাউজেণ্ড নাইনটিন এইচ এছ এল চিত আহিছে এটা সমান্তৰ প্ৰগতিৰ এঘাৰতম পদটো থাৰ্টি এইট ছিক্সটিনতম পদটো চেভেণ্টি থ্ৰী হ'লে একত্ৰিছতম পদটো নিৰ্ণয় কৰা এই ধৰণৰ কুৱেচন এইবাৰ অহা খুবেই চান্স আছে তোমালোকে ভালকৈ চাবা লগতে ষ্টুডেণ্টছ তোমালোকে কুৱেশ্যন নম্বৰ ফিফটিন চেভেনটিন আৰু এইটিন এইকেইটাও তোমালোকে ভালকৈ চাই থ'বা এতিয়া ষ্টুডেণ্টছ আমি আলোচনা কৰোঁ ত্ৰিভুজ ষষ্ঠ অধ্যায়ৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেচন ইয়াৰ এশ এষষ্ঠি নম্বৰ পেজত ওৱান ছিক্সটি ওৱান পেজত থকা উপপাদ্য ছিক্স পইণ্ট ওৱান ভেৰি ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে ইয়াক থেলচৰ উপপাদ্য বুলি কোৱা যায় বা মৌলিক সমানুপাতিক উপপাদ্য বুলিও জনা যায় যদি এডাল ৰেখা কোনো ত্ৰিভুজৰ এটা বাহুৰ সমান্তৰালকৈ টনা হয় আৰু ৰেখাডালে আন দুটা বাহুক দুটা নিৰ্দিষ্ট বিন্দুত ছেট কৰে তেনেহ'লে সেই বাহু দুটা একে অনুপাততো বিভক্ত হ'ব এইটো প্ৰমাণ কৰিবলৈ আহিব পাৰে ঠিক আছে খুব ইম্পর্টে তোমালোকে ভালকে চাবা এই উপপাদ্য লগতে উপপাদ্যুডেন্টস ওয়ান হান্ড্রেড সিক্সটি থ্রি পেজত থকা উপপাদ্য সিক্স পয়েন্ট টু টু যদি চাই থাকে খুব ভাল হব ওয়ান সিক্সটি ফোর পেজত থকা দুটা উদাহরণ আছে উদাহরণ এক আর উদাহরণ দুই উদাহরণ এক টু টু থাউজেন্ড আহি গেছে গতি ভেরি ইম্পর্টে তোমালোকে চাবা এই আগতে আহি যাওয়া প্রশ্ন লোকের স্টুডেন্টস উদাহরণ দুই টু গেছে টু থাউজেন্ড নাইনটিনত গতি চাবা ভালক পয়েন্ট টু এক্সারসাইজর ওৱান হাণ্ড্ৰেড ছিক্সটি ছিক্স পেজত থকা কুৱেশ্যন নাম্বাৰ নাইনটো ইম্পৰ্টেণ্ট হয় তোমালোকে ভালকৈ চাবা ছিক্স পইণ্ট থ্ৰী এক্সাৰচাইজৰ ওৱান হাণ্ড্ৰেড ছেভেণ্টি চেভেন পেজত থকা কুৱেশ্যন নাম্বাৰ থ্ৰী টো টু থাউজেণ্ড ছিক্সটিনত আহি গৈছে ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো তোমালোকে ভালকৈ চাবা লগতে ইয়াৰ লগতে কুৱেশ্যন নাম্বাৰ থ্ৰী আৰু কুৱেশ্যন নম্বৰ ফাইভটো ভালকৈ চাবা লগতে ইয়াতে কুৱেশ্যন নাম্বাৰ ছেভেন

আমি সপ্তম অধ্যায়ত আহি অধ্যায়তালো স্থানাঙ্ক জামিটি ইয়ারে ওয়ান হান্ড্রেড নাইনটি নাইন পেজত থাকা উদাহরণ ফাইভ টা তোমাকে ভালকে সাই যাবা ওয়াই একটু থাকা একটা বিন্ু উলিও জি টু এ সিক্স কমা ফাইভ আর বি মাইনাস ফোর কমা থ্রিরপ্র সমদূরবর্তী হয় এই কোশনটি ভেরি ইম্পর্টেন্ট হয় তোমাদের ভালকে প্রেকটিস করবাতেভেন পয়েন্ট ওয়ান এক্সারসাইজর কুয়েশন নাম্বার ফোর টু তোমালোকে ভালকৈ চাই যাবা যে ইয়াতে তিনিটা বিন্দু দিয়া আছে মাইনাছ চৰি ফাইভ কমা মাইনাছ টু ছিক্স কমা ফ'ৰ আৰু ছেভেন কমা মাইনাছ টু বিন্দুকেইটা এটা সমদিবাহুতী পূজাৰ শীৰ্ষ বিন্দু হয়নে নহয় পৰীক্ষা কৰা এইটো ভেৰি ইম্পটেণ্ট কুৱেশ্যন তোমালোকে চাই যাবা লগতে ষ্টুডেণ্টচ কুৱেশ্যন নম্বৰ ছেভেন টু টু থাউজেণ্ড নাইনটিনত আহি গৈছে গতিকে ভেৰি ইম্পটেণ্ট কুৱেশ্যন এইটো আগতে অহা কুৱেশ্যন গতিকে এইটো ভালকৈ প্ৰেক্টিছ কৰিবাই লগতে কুৱেশ্যন নম্বৰ এইট আৰু নাইনটো তোমালোকে ভালকৈ চাই থবা স্থানাঙ্ক জামিটি দুশ তিন নম্বর পেজত থাক টু হান্ড্রেড এন্ড থ্রি পেজত থাকা উদাহরণ সাত টু টু থাউজেড আহি গেছে গতি এই তোমালে ভালকে প্রেকটিস করবা সেভেন পয়েন্ট টু এক্সারসাইজর কুয়েশন নম্বর ওয়ান টু টু থাউজেন্ড ফিফটিনতিক্রে ওয়ান আর টু দুইটাই চান্স থাকবে গতি এই দুইটা তোমালকে ভালকে চাই থা টু হান্ড্রেড ফাইভ দুশো পাঁচ নম্বর পেজতে থাকা উদাহরণ ন নম্বর টু এই কোয়েশন টু ইম্পর্টেন্ট ফাইভ কমা মাইনাছ ছিক্স আৰু মাইনাছ ওৱান কমা মাইনাছ ফ'ৰ বিন্দু দুটা সংযোগ কৰা ৰেখা খণ্ডক ৱাইক্ষই কি অনুপাতত ছেট কৰিছে উলিওৱা তদুপৰি শ্বেটবিন্দুটোৰ স্থানৰ নিৰ্ণয় কৰা এই কুৱেশ্যনটো ভেৰি ইম্পৰ্টেণ্ট হয় টু থাউজেণ্ড ছেভেণ্টিনত আহিছিলে এই কুৱেশ্যনটো অহা নাছিলে কিন্তু একেধৰণৰ কুৱেশ্যন আহিছিলে মানকেইটা কেৱল বেলেগ আছিলে ত' তোমালোকে ভালকৈ প্ৰেক্টিচ কৰি থ'বা অহা চান্স খুবেই বেছি লগতে ষ্টুডেণ্টছ দুশ ছয় নম্বৰ পেজত থকা ছেভেন পইণ্ট টু এক্সাৰচাইজৰ কুৱেশ্যন নম্বৰ ফ'ৰ টু টু থাউজেণ্ড এইটিনত আহিছিলে গতিকে এইটো তোমালোকে ভালকৈ চাবই লাগিব লগতে ইয়াৰ লগতে ফাইভ আৰু ছয় নম্বৰটো ফাইভ আৰু ছিক্স টু তোমালোকে চাই যাবা এইবাৰ আমি আহি পালোঁ ত্ৰিকনমেট্ৰীৰ পৰিচয় চেপ্তাৰ নম্বৰ এইট ইয়াৰে টু হাণ্ড্ৰেড নাইণ্টিন দুশ ঊনৈছ নম্বৰ পেজত থকা উদাহৰণ দুই নম্বৰটোৰ পৰা আৰম্ভ কৰিছোঁ এইটো ইম্পৰ্টেণ্ট তোমালোকে চাই থবা একেবাৰে সহজ টু হাণ্ড্ৰেড টুৱেণ্টি পেজত দুশ বিশ নম্বর পেজত থাক উদাহরণ চারি টু থাউজেন্ড এইটিনত খুবই ইম্পর্টে এই কুয়েশনটা তোমালে ভালকে লগতে এইট পয়েন্ট ওয়ান এক্সারসাইজর তিন নম্বর সাইন এ ইকল থ্রি বাই ফোর তে কস এ আর টেন এ উলি এই টু থাউজেন্ড সিক্সটিন আর টু থাউজেন্ড আহিছিলে গতি এ ধরণের কোয়েশন এটা থাকিবই থাকি এনেকা ধরণ কুয়েশন কেবাটাও আছে এই আছে তিনি নম্বৰটো চাৰি নম্বৰটো পাঁচ নম্বৰটো বিশেষকৈ তিনি নম্বৰটো দুবাৰ আহিছে আগতে গতিকে এইটো খুবেই ইম্পৰ্টেণ্ট হ'ব লগতে চাৰি আৰু পাঁচটো তোমালোকে চাই থবা এইট পইণ্ট টু এক্সাৰচাইজলৈ আহিলোঁ ইয়াৰে কুৱেশ্যন নম্বৰ ওৱানৰ তলত দিয়াবিলাকৰ মান নিৰ্ণয় কৰা কুৱেশ্যন নম্বৰ ফ'ৰ টু আৰু ফাইভ টু আগতে কেইবাবাৰো আহিছে ফ'ৰটো আহিছে টু থাউজেণ্ড ছিক্সটিন আৰু নাইনটিনত দুবাৰ আহি গৈছে আৰু টু থাউজেণ্ড ফিফটিনত আহিছে ফাইভ টু গতিকে এই ফ'ৰ আৰু ফাইভটো খুবেই ইম্পৰ্টেণ্ট তোমালোকে ভালকৈ প্ৰেক্টিচ কৰি যাব ঠিক আছে ইয়াৰে শ্বৰ্ট কুৱেশ্যন কিছুমান দিয়া আছে দুই নম্বৰত শুদ্ধ উত্তৰটো বাছি উলিওৱা এ বি চি ডি অপশ্যনকেইটা এইকেইটা গোটেইকেইটা তোমালোকে ভালকৈ চাই যাব ইয়াৰে গোটেইকেইটা ইম্পৰ্টেণ্ট প্ৰায়বিলাক আহি থাকে এই কুৱেশ্যনটোতো চাইন টু এ ইকুলু টু চাইন এ হয়তো যেতিয়া এ ইকুল টু কোনটো হ'ব তো এইটো প্ৰায় আহি থাকে এইটো জিৰ' ডিগ্ৰী হ'ব আনচাৰটো নহয় জানো এই গোটেইখিনি তোমালোকে ভালকৈ মনত ৰাখি যাবা ঠিক আছে লগতে এই যে তিনি নম্বৰৰ প্ৰশ্ন কেমে দুটা আছে তো তিনি নম্বৰৰ এই প্ৰশ্নটো তোমালোকে ভালকৈ চাই যাবা ঠিক আছে টেন এ প্লাছ বি গ'লো ৰুট অভাৰ থ্ৰী আৰু টেন এ মাইনাছ বি গ'লো ওৱান বাই ৰুট অভাৰ থ্ৰী তো এনেকুৱা কণ্ডিশ্যনবিলাক দিয়া আছে এ আৰু বিৰ মান উলিওৱা এনেকুৱা কেইবাটাও কুৱেশ্যন আছে উদাহৰণ আঠ নম্বৰটোও আছে গতিকে একেবাৰে সহজ এইবিলাক তোমালোকে ভালকৈ চাই থৈ দিবা টু হাণ্ড্ৰেড থাৰ্টি থ্ৰী পেজত থকা দুশ তেত্ৰিছ নম্বৰ পেজত থকা উদাহৰণ চৈধ্য টো টু থাউজেণ্ড এইটিনত আহি গৈছে গতিকে এই কুৱেশ্যনটো তোমালোকে ভালকৈ চাবা প্ৰমাণ কৰা যে এইখিনি আছে আৰু এইখিনি আছে নহয় জানো অৰ্থাৎ বাওঁ পক্ষৰ পৰা আমি সুপক্ষটো উলিয়াব লাগে এইট পয়েন্ট ফোরত কোয়েশন নম্বর ওয়ানত সাইন এ চেক এ আর টেন এ এই ট্রিকোমেট্রিক অনুপাতকেইটা কেটা কট দ্বাৰা দ্বারা প্রকাশ করা কৈছে তো এই কুয়েশনটা মনে ভাব খুবই ইম্পর্টে তোমালকে ভালকে চারি নম্বর কোয়েশনত কেবাটাও শর্ট কয়েশন আছে মানে অবজেক্টিভ টাইপ কোয়েশনস আছে এ বি সি টি উলিয়াব এক নম্বৰটো প্রায় আহি থাকে তোমালে ভালকে চাবা গোটে কেটাই মন মনত রাখি থবা ঠিক আছে তো এতিয়া ইয়াতে ফাইভৰ ফাইভ নম্বৰ কুৱেশ্যনৰ অভেদকেইটা প্ৰমাণ কৰা যদিহে ইয়াত কোনবিলাক সূক্ষ্ম কোন যাব এইটো প্ৰমাণ কৰা যে বুলি আহিব প্ৰমাণ কৰা যে ইমান ক'তো ইমান এইটো আগতে টু থাউজেণ্ড ছিক্সটিন আৰু টু থাউজেণ্ড নাইনটিনত আহি গৈছে এই কুৱেশ্যনটো প্ৰায় আহে গতিকে ভালকৈ চাবা এই কুৱেশ্যনটো ভেৰি ইম্পৰ্টেণ্ট লগতে ইয়াৰে কেইটামান কুৱেশ্যন আছে যেনে এইটো আছে প্লাছ কছ এক এ হোল স্কুৱেৰ প্লাছ কছ এ প্লাছ এক এ হ'ল স্কুৱেৰ ছেভেন প্লাছ টেন স্কুৱেৰ এ প্লাছ ফৰ্ট স্কুৱাৰ এইটো টু থাউজেণ্ড ফিফটিনত আহি গৈছে তো ভালকৈ চাবা এইটো ভেৰি ইম্পৰ্টেণ্ট এইবিলাক কুৱেশ্যন লগতে ষ্টুডেণ্টছ কুৱেশ্যন নম্বৰ ফাইভৰে কুৱেশ্যন নম্বৰ থ্ৰী টু আৰু ফ'ৰটো তোমালোকে ভালকৈ চাই থবা এইবাৰ ষ্টুডেণ্টছ আমি দহ নম্বৰ চেপ্তাৰ বৃত্তলৈ আমি আহি পাই গৈছোঁ ত' ইয়াৰে উপপাদ্য টেন পইণ্ট ওৱানটো তোমালোকে নিশ্চয়কৈ চাই ল'বা এইটো আজিলৈকে অহা নাই কিন্তু ইম্পৰ্টেণ্ট এইটো অহা চান্সটো খুবেই বেছি আছে ভালকৈ চাই থ'বা টু হাণ্ড্ৰেড ফিফটি ফ'ৰ পেজত থকা উপপাদ্য টেন পইণ্ট টু এইটো প্ৰায় আহিয়ে থাকে খুব ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো এটা বহীবিন্দুৰ পৰা বিত্তলৈ টনা স্পৰ্শকবোৰৰ দৰ্ঘ্য সমান বুলি প্ৰমাণ কৰা এইটো আহি থাকে টু থাউজেণ্ড ফিফটিনত আহিছে আগৰ আৰু কেইবাবাৰো আহিছে মোৰ এতিয়া মনত নাই গতিকে এই কুৱেশ্যনটো একদম ভালকৈ চাবা এই উপপাদ্যটো প্ৰমাণ কৰিব কৰিবলৈ গতিকে এইটো একদম ভেৰি কমন কুৱেশ্যন ভালকৈ চাই থবা টু হাণ্ড্ৰেড ফিফটি ফাইভ পেজত থকা উদাহৰণ নম্বৰ দুই এটা বহিবিন্দু টিৰ পৰা অ' কেন্দ্ৰযুক্ত এটা বিত্তলৈ টি পি আৰু টি কিউ দুডাল স্পৰ্শক টনা হ'ল প্ৰমাণ কৰা যে পি টি কিউ ইকুৱেল টু টুৱাইচ অ' পি কিউ এই কুৱেশ্যনটো খুব খুব খুবেই ইম্পৰ্টেণ্ট ভেৰি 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 ইম্পটেণ্ট তোমালোকে এইবাৰৰ এইবাৰ এইচ এছ এলচিৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট তোমালোকে খুব ভালকৈ চাবা এইটো ভেরি কমন কুৱেশ্যন এইটো টু থাউজেন্ড সিক্সটিন আর টু থাউজেন্ড এইটিনত আহি গৈছে অহা চান্স খুব বেছি এই চিত্ৰটো পরীক্ষা দিবও পারে নিদিবও পারে গতিকে চিত্ৰটো তোমালোকে আঁকিবলৈ শিকি লবা নিজে দিলে তো নিদিলেও যাতে নিজে আঁকি লব পারে এই কুৱেশ্যনটো তোমালোকে চাবাই কিন্তু ঠিক আছে টু ফিফটি ফিফটিভেন পেজত থকা টেন পইণ্ট টু এক্সারসাইজর কুৱেশ্যন নম্বৰ ফ'ৰ টু টু থাউজেণ্ড নাইণ্টিনত আহি গৈছে গতিকে আগতে অহা কুৱেশ্যন ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গতিকে তোমালোকে এইটো চাই থ'বা টেন পইণ্ট টু এক্সাৰচাইজেৰে কুৱেশ্যন নম্বৰ এইটটো ইম্পৰ্টেণ্ট কুৱেশ্যন এই কুৱেশ্যনটো তোমালোকে চাই থ'বা ইয়াৰ ছবিটো হৈ গ'ল এইটো লগতে এইট নম্বৰ কুৱেশ্যনৰ পিছত নাইন নম্বৰ কুৱেশ্যন আছে যাৰ ছবিটো এইটো এই কুৱেশ্যনটো আগতে আহিছে গতিকে আকৌ অহা চান্স আছে ভেৰি ইম্পৰটেণ্ট তোমালোকে ভালকৈ চাই থবা কুৱেশ্যন নম্বৰ নাইন টু এইটৰ এইটো এইট হয় পেটটোত পেজটো টাৰ্ণ কৰিম নাইন নম্বৰ কুৱেশ্যনটো পাম এ 9 নম্বৰ টু 2016 ত আহিছিলে গতিকে ভালকৈ চাই থবা এইট পেজত আছে লগতে এই কোৱেশ্চন নম্বৰ 10 টু তোমালকে চাই থবা ঠিক আছে 11 টু এটা ইম্পৰটেন্ট কোৱেশ্চন আছেলে কিন্তু 2020 আহিছে যেতিয়া মই ভাবো অকমান কম ইম্পৰটেন্ট এটো জৱ বছৰ আহি গৈছে যেতিয়া তো এই তো আজিৰ ভিডিঅত ইমানে তোমালকে ৰিভিজনত এইকেটা নিশ্চয় ভাঙৰি লবা তো তোমালোক নিশ্চয় লাভবান হবা বুলি আশা করছো। ত' বাকীকেইটা চেপ্তাৰৰ ইম্পটেণ্ট কুৱেশ্যন কেটাৰ ডিছকাশ্যন লৈ মই নেক্সট ভিডিঅ'ত আকৌ আহিম তেতিয়ালৈকে থেংক ইউ ষ্টুডেণ্টছ কিপ ৱাচিং মাই চেনেল